চাৰিওদিশে উন্নয়ন হৈ আছে, এই এনেকুৱা এটা উন্নয়নৰ দিশত যে ৰাইজে বেলেগ ফালে ভোট দিব সেইটো মই কেতিয়াও নাভাবোঁ। জে পি পি আজি আছে কালি নাই, সেইটো কোনো তাৰ স্থিৰতা নাই। ভাৰতীয় জনতা পাৰ্টি আছে এটা শক্তিশালী দল। আমাৰ ভাৰতীয় জনতা পাৰ্টি আজি দেশত জয় জয় মই অৱস্থা হৈ আছে। আজিৰ তাৰিখত অসমত বিৰোধী শূন্য হৈ আছে। নিৰ্বাচনী প্ৰচাৰৰ ক্ষেত্ৰত আমিতো 100% চিয়'ৰ, আমি 100% চিয়'ৰ যে আমি হেৰি জয়লাভ কৰিবলৈ সক্ষম হ'ম। ধন্যবাদ জনাব বিচাৰিছোঁ কৰ্মদক্ষ জনপ্ৰিয় বিধায়ক গহপুৰ সমষ্টিৰ সন্মানীয় উৎপল বৰা ডাঙৰী। যিহেতু দেউৰী স্বায়ত্তশাসিত পৰিষদৰ নিৰ্বাচন অহা 8 নৱেম্বৰত আৰু ইতিমধ্যে গহপুৰৰ বিজেপি প্ৰাৰ্থী শশাংক বৰদেউৰীৰ মনোনয়ন দাখিল পৰ্ব ইতিমধ্যে সম্পন্ন হৈ গৈছে আৰু তাৰ পাছতে আমাৰ সৈতে আছে প্ৰাৰ্থীগৰাকী, আমি তেওঁৰ পৰা জানিম যিহেতু কেনেদৰে আয়োজন প্ৰস্তুতি কৰিছে। হয় ধন্যবাদ, পোনপ্ৰথমে মই আপোনালোকক ধন্যবাদ জনাইছোঁ আৰু লগতে আপোনালোকৰ মাধ্যমৰ যোগেদি মই ভাৰতীয় জনতা পাৰ্টীৰ সমূহ কৰ্মকৰ্তাক ধন্যবাদ জনাব বিচাৰিছোঁ। ধন্যবাদ জনাব বিচাৰিছোঁ মই অসমৰ সন্মানীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ লগতে আমাৰ ভাৰতীয় জনতা পাৰ্টীৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতা ডাঙৰীয়া, লগতে মই ধন্যবাদ জনাব বিচাৰিছোঁ কৰ্মদক্ষ জনপ্ৰিয় বিধায়ক গহপুৰ সমষ্টিৰ সন্মানীয় উৎপল বৰা ডাঙৰীয়া। এনেদৰে আগুৱাই যোৱা হ'ব এতিয়া নিৰ্বাচনী প্ৰচাৰ ক্ষেত্ৰত? নিৰ্বাচনী প্ৰচাৰ ক্ষেত্ৰত আমিতো 100% চিয়'ৰ, আমি 100% চিয়'ৰ যে আমি হেৰি জয়লাভ কৰিবলৈ সক্ষম হ'ম। আজিৰ তাৰিখত অসমত বিৰোধী শূন্য হৈ আছে, তো বিৰোধী শূন্য এটা বিৰোধী শূন্য ঠাইত আমাৰ ভাৰতীয় জনতা পাৰ্টি আজিৰ তাৰিখত জয় জয় মৈময় অৱস্থা হৈ আছে। উন্নয়নৰ চাৰিওদিশে উন্নয়ন হৈ আছে, এই এনেকুৱা এটা উন্নয়নৰ দিশত যে ৰাইজে বেলেগ ফালে ভোট দিব সেইটো মই কেতিয়াও নাভাবোঁ। জে পি পিটো কোনো নামেই নাই, জে পি পি আপোনালোকে চাওক, জে পি পি কোনো নাম নাই। তেওঁ জে পি পি আজি আছে কালি নাই, সেইটো কোনো তাৰ স্থিৰতা নাই। ভাৰতীয় জনতা পাৰ্টি আছে এটা শক্তিশালী দল, এনেকুৱা শক্তিশালী দলত জে পি পিৰ নিচিনা দলে আজি স্থিতি গ্ৰহণ কৰিব পাৰিব মই নাভাবোঁ। ৰাইজৰ আশাসমূহ যিমানখিনি সমস্যা আছে আমাৰ দেউৰী অধিষ্ঠিত এলেকাত, দেউৰী 22 নং গহপুৰ সমষ্টিৰ দেউৰী সাহিত্য পৰিষদৰ অন্তৰ্গত যিমানকেইটা এলেকা আছে যাত যিমানখিনি সমস্যা আছে, এই সমস্যাখিনি মই সমাধান কৰিবৰ কাৰণে চেষ্টা কৰিম। সকলো সমস্যাখিনি মই নিজে গৈ ফিল্ড ভিজিট কৰি ৰাইজৰ সমস্যাসমূহ মই জানিবৰ চেষ্টা কৰিম। তেনেধৰণে মই ৰাইজক আগত লৈ ৰাইজৰ পৰামৰ্শ মতে মই কাম কৰি যাম আৰু মই ৰাইজৰ সমস্যাসমূহ সমাধান কৰিম। আচলতে এনেদৰে এতিয়া যি মনোনয়ন পত্ৰ দাখিল প্ৰক্ৰিয়া ইতিমধ্যে সম্পন্ন হৈছে আৰু প্ৰাৰ্থীগৰাকীয়ে নিজৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে আৰু যিহেতু জে পি পি ফালৰ পৰা উঠিছে আৰু হয়তো এগৰাকী দুগৰাকী থাকিব পাৰে যে তেওঁৰ বিপক্ষ পাৰ্টিত, আৰু যাৰ ফলত এতিয়া বিজেপি ফালৰ পৰা যি প্ৰাৰ্থী শশাংক দেউৰীয়ে তেওঁ কুচকাৱাজ ইতিমধ্যে আৰম্ভ কৰা পৰিলক্ষিত হৈছে।